পঞ্চভূতত বিলীন হল যুগত্রস্তা হোমেন বৰগোহাঁই নবগ্ৰহ্মহনত শেষকৃত সম্পন্ন মহিৰুগৰাকী ৰাষ্ট্ৰীয় মৰ্যাদাৰে সম্পন্ন হয় শেষকৃত হয় সাহিত্যিকগৰাকীৰ অশ্ৰুহিক্ত নয়নেৰে বিদায় দিলে গুণমুগ্ধয় নবগ্ৰহ্মহনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শেষ শ্ৰদ্ধা জনায় আজি পুৱা 6:58 জি এন আৰ চি হস্পিটেলত শেষ নিশ্বাস ত্যাগ কৰে কথাশিল্পীগৰাকীয়ে চাৰিদিন পূৰ্বে কভিডৰ পৰা সুস্থ হৈ ঘৰলৈ উভতিছিল প্ৰবীণ সাংবাদিকগৰাকী ঘৰতে জিৰণি লৈ আছিল বৰগোহাঁইদেৱে কিন্তু পুৱা 3:00 বিছনাৰ পৰা হঠাতে ঢলি পৰে আঘাতপ্ৰাপ্ত হৈছিল সাহিত্যিকগৰাকী আৰু লগে লগে ঘৰুৱা সহায়কাৰী দুজনে হস্পিটেলত ভৰ্তি কৰাইছিল বৰগোহাঁইক কিন্তু নিয়তিৰ পৰিহাস 6:58 শেষ নিশ্বাস ত্যাগ কৰে কথাশিল্পীগৰাকীয়ে হোমেন বৰগোহাঁইৰ মৃত্যুত ৰাজ্যৰ বৌদ্ধিক জগতত সৃষ্টি হৈছে এক বৃহৎ শূন্যতা ৰাষ্ট্ৰীয় মৰ্যাদাৰে সম্পন্ন কৰা হয় শেষকৃত্য অস্ত্ৰহিত নয়নেৰে বিদায় দিছে গুণমুগ্ধ আৰু অনুৰাগীসকলে নৱগ্ৰহ শ্মশানত শেষকৃত কৰা হয় বিশিষ্ট সাহিত্যিকগৰাকীৰ পঞ্চভিতত বিলীন হৈছে মহিৰুগৰাকীৰ নশ্বৰ দেহ এনেদৰে ৰাষ্ট্ৰীয় মৰ্যাদাৰে সম্পন্ন হয় শেষকৃত্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাইও শেষকৃত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে হোমেন বৰগোহাঁইৰ নশ্বৰ দেহত এনেদৰে অনুৰাগীসকলক দেখা পোৱা গৈছে শেষকৃত সম্পন্ন কৰাত ৰাষ্ট্ৰীয় মৰ্যাদাৰে এনেদৰে শেষকৃত সম্পন্ন কৰে গুণমুগ্ধসকলে বিশ্ব সাহিত্যৰ সৈতে অসমৰ পাঠকক চিনাকি কৰাই দিছিল হোমেন বৰগোহাঁই জীৱনৰ বাবে প্ৰেৰণাদায়ক বহু গ্ৰন্থ তেওঁ লিখি থৈ গৈছে জি এন আৰ চিৰ স্বাস্থ্য নামৰ এখন আলোচনীৰো সম্পাদক আছিল সাহিত্য সভাৰ সভাপতি আছিল একাডেমী বঁটাকে ধৰি কেইবাটাও বঁটা লাভ কৰিছিল হোমেন বৰগোহাঁই মৃত্যুৰ সময়লৈকে জীৱনটো উদযাপন কৰি গৈছিল হোমেন বৰগোহাঁই মৃত্যুৰ আগলৈকে লিখি গৈছিল হোমেন বৰগোহাঁই তেওঁৰ কেইবাখনো গ্ৰন্থ উপন্যাসৰ ভিতৰত আছে নিসংগতা জীৱনৰ পৰা আমি কি বিচাৰোঁ আৰু উপন্যাস বিখ্যাত উপন্যাস আছিল সুবালা আমি শুনো আহক তেওঁৰ অনুৰাগীসকলৰ ভাষ্য মৃত্যু সমাজ জীৱনৰ এক অপূৰণীয় ক্ষতি কোনেও হয়তো পূৰণ কৰিব নোৱাৰিব তেখেতক একে এষাৰে সাহিত্যিক বুলিও ক'ব নোৱাৰি সাহিত্যিক হয় কি কি বুলি তেখেতক এটা শব্দৰে প্ৰকাশ কৰিব নোৱাৰি তেখেতৰ মৃত্যু সমাজ জীৱনৰ এক অপূৰণীয় ক্ষতি আমি অত্যন্ত মৰ্মাহত হৈছোঁ বিদেহী আত্মাই তেখেতৰ বিদেহী আত্মাই চিৰশান্তি লাভ কৰক ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ লগতে শোকসন্তপ্ত পৰিয়াল আৰু গুণমুগ্ধলৈ আমি সমবেদনা জনাইছোঁ হোমেন বৰগোহাঁই ছাৰ অসমৰ এখন জাতীয় সাহিত্য সংস্কৃতিৰ ধজ্জা আৰু এই ধজ্জাখন আজি অৱনমিত হ'ল আমি মৰ্মান্তিক আঘাত পাইছোঁ সেয়ে নহয় তেখেতে মোক বিশেষকৈ এটা বিষয়ত মধ্য অসমত কলংখন বোৱাবলৈ তেখেতে যথেষ্টখিনি চেষ্টা কৰিছিল তেখেতে মোক বিধানসভাত উৎসাহিত কৰিছিল অন্য ধৰণে উৎসাহিত কৰিছিল আৰু অৱশেষত কলঙৰ এই যি প্ৰবাহমানৰ ব্যৱস্থা কৰা হ'ল সেই সময়ত তেখেতে যথেষ্টখিনি আমাক উৎসাহিত কৰি এটা কলংকৰীয়া সভ্যতাৰ নতুন জীৱন দিবলৈ চেষ্টা কৰিছিল মই কলংকৰীয়া ৰাইজৰ হৈও তেখেতক পুনৰ মোৰ শতসহস্ৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ ই মোৰ জীৱনত এটা তেখেতৰ লগত স্মৰণীয় দিশ থাকি যাব আজি পৃথিৱীত যিমান অসমীয়া আছে চুকে কোণে এই সংবাদটো যিসকলে পাইছে যে হোমেন বৰগোহাঁই আৰু নাই সকলোৱে বুকুখন মোচৰ খাই গৈছে স্বাভাৱিকতে আমাৰ বুকুখন মোচৰ খাই যাবই তেখেতক সাহিত্যৰ মাজেৰে তেখেতৰ সাহসী ব্যক্তিসত্বাৰ মাজেৰে আৰু যিজন মানে অদম্য প্ৰাণ শক্তি
যি এশ বছৰ জীয়াই থাকিবলৈ বিচাৰে আজি হঠাৎ কোভিডে পোষ্ট কোভিডে এটা কোভিডক তেখেতে পৰাজয় কৰি পেলাই তেখেত বাচি আহিল আৰু দ্বিতীয় কোভিডৰ পৰা তেখেত ওলাই আহিছিল আমি আজি কেইদিনমান আগতে কথা পাতিছোঁ নাই হোমেনদাক কোভিডে কেতিয়াও পৰাভূত কৰিব নোৱাৰিব তেখেতে এশ বছৰ আমি পামেই কিন্তু আজি 90 বছৰ ছোৱালী ভাত চৰাত তেখেত গুচি গ'ল আৰু ইয়াৰ লগে লগে সময়